নমস্কাৰ, আপোনালোকে চাই আছে ইপাতশালা ইউটিউব চেনেল। এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ফুৰিয়াৰ আনগ্ৰেজুৱেট প্ৰগ্ৰেম অৰ্থাৎ ছেমিষ্টাৰত আছে, তেওঁলোকৰ যি ফাৰ্ষ্ট ছেমিষ্টাৰৰ ফলাফল আছে সেই ফলাফল নতুনকৈ ঘোষণা কৰা হৈছে। ইয়াৰ ওপৰত এখন এছ অ' পি আহিছে। ইয়াৰ ওপৰত আজি এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক, আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত এটা অনুৰোধ জনাব বিচাৰিছোঁ যে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। গুৱাহাটী বিশ্ববিদ্যালয়ে আজি এখন নটিফিকেশ্যন দিছে, যিখন নটিফিকেশ্যনত জনোৱাইছে যে আণ্ডাৰ গ্ৰেজুৱেট লেভেলৰ চি বি চি এছ ফ'ৰ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম আৰু ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ যি পৰীক্ষা আছে, পৰীক্ষা কেনেকৈ অনুষ্ঠিত হ'ব তাৰ এছ অ' পি দিছে। আৰু সেই এছ অ' পি মতে আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। যদি পৰীক্ষাৰ বাবে বা পৰীক্ষাৰ ফলাফলৰ কোনো ধৰণৰ খামখেয়ালিৰ সৃষ্টি হোৱাটো নিবিচাৰে, তেতিয়াহ'লে ভিডিঅ'টো এবাৰ চাই ল'ব। লিংক মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। গতিকে এতিয়া আমি এই যি ডিক্লেৰেশ্যন আহিছে, এই ডিক্লেৰেশ্যনৰ ওপৰত আহিব বিচাৰিছোঁ। অৰ্থাৎ ডিক্লেৰেশ্যন অফ ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন ৰিজাল্ট, এইখন মই আপোনালোকৰ আগতে এতিয়া অ'পেন কৰিম। অ'পেন কৰি এখন ডাউনলোড কৰি ল'ম। লৈ ইয়াতনো মূল মূল কথা কি কৈছে, কেনেকৈ আপোনালোকে আপোনালোকৰ নতুন ফলাফল চাব পাৰিব, কি পৰিৱৰ্তন হ'ল, সকলোবিলাক আমি ইয়াত জনাম আপোনালোকক। চাওক এইখন নটিচ, এইখন নটিচ 26 ছেপ্টেম্বৰ 2024 তাৰিখে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত দিয়া হৈছে। আৰু ইয়াত চাওক লিখিছে, ডিক্লেৰেশ্যন অফ ফ'ৰ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম, ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেম, ফাৰ্ষ্ট ছেমিষ্টাৰ্ছ এক্সামিনেশ্যন 2023 ইন সমৰ্থ ই গভ চুইট। অৰ্থাৎ এতিয়া আপোনালোকৰ যি ফলাফল আছে সেই ফলাফলটো সমৰ্থত দিয়া হৈছে। কেনেকৈ চাব লাগিব এই ভিডিঅ'টোতে জনাই আছোঁ, কিন্তু তাৰ আগতে নটিফিকেশ্যনত কি কি কথা কৈছে সেইটো জনাই ল'ব বিচাৰিছোঁ। গোটেই নটিচন পঢ়ি নিদিওঁ, গতিকে মূল মূল কথাখিনি ক'ম। ইয়াত কোৱাইছে যে আপোনালোকৰ যি ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষাৰ ফলাফল আছে 2023 বৰ্ষত অনুষ্ঠিত হৈছিলে, সেই পৰীক্ষাৰ ফলাফলটো এতিয়া সমৰ্থ ই গভ চুইট যিটো ৱেবছাইট আছে সেই ৱেবছাইটটোত আছে, আৰু এই ৱেবছাইটটোত বৰ্তমান এভেইলেবল আছে। গতিকে আপোনালোকে তাত গৈ চাব পাৰিব। আৰু এইবাৰ যি এছ জি পি এ আছে, এছ জি পি এটো আপোনালোকৰ যি 7খন পেপাৰ আছিলে 7খন পেপাৰৰ পৰা লোৱা হৈছে। অৰ্থাৎ যোৱাবাৰ আপোনালোকৰ যিটো ফলাফল ঘোষণা কৰিছিলে তাত 3খন পেপাৰৰ পৰা আপোনালোকৰ এছ জি পি এটো ওলোৱা হৈছিলে। এইবাৰ কিন্তু 7খন পেপাৰৰ পৰা আপোনালোকৰ এছ জি পি এ ওলোৱা হৈছে। আৰু এই যি আপোনালোকৰ গ্ৰেড শ্বীট আছে, এই গ্ৰেড শ্বীটটো কি কৰা হ'ব, যিটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত পাইছিলে ফলাফল দিওঁতে 31 জুলাইত, সেইটো গ্ৰাহ্য কৰা নহয়। অৰ্থাৎ সমৰ্থ পৰ্টেলত যিখন মাৰ্কশ্বীট পাব সেই মাৰ্কশ্বীটখনহে আপোনালোকৰ এপ্লিকেবল হ'ব, সেইখনে কনচিডাৰ হ'ব। এছ অ' পি দিয়া হৈছে কেনেকৈ ফলাফল চাব লাগিব সেইটো এইবাৰ কৈ দিব বিচাৰিছোঁ। কিন্তু ভিডিঅ'টো যদি চাই আছে, ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। এতিয়া চাওক কেনেকৈ আপোনালোকে আপোনালোকৰ যি ফলাফল আছে ফলাফলসমূহ চাব পাৰিব। তাৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো সমৰ্থ পৰ্টেল আছে ইয়াত আহিব লাগিব। অলপ পিছত দেখাই দি আছোঁ। ইয়াৰ পিছত ক্লিক নিউ ৰেজিষ্ট্ৰেশ্যন, নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন, নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন বা নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছত ছিলেক্ট প্ৰগ্ৰেম অফ ষ্টাডি, নেম, মোড অফ ৰেজিষ্ট্ৰেশ্যন, এজ এনৰোলমেণ্ট নাম্বাৰ। ইয়াৰ পিছত কোৱা হৈছে আপোনালোকে কি কৰিব লাগিব, যেতিয়াই এণ্টাৰ কৰিব ইয়াত আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰেজিষ্টাৰ নাম্বাৰ আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, সেইটো এজ এ এনৰোলমেণ্ট নাম্বাৰ ব্যৱহাৰ কৰিব লাগিব। সমৰ্থটো নহ'ব, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো পঞ্জীয়ন নম্বৰ আছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ সেইটো দিব লাগিব। অলপ পিছতে দেখাই দি আছোঁ। তাৰপিছত ভেৰিফিকেশ্যন কোডটো দিব লাগিব, তাৰপিছত ছাবমিট কৰিব লাগিব এটা আপোনালোকৰ যিটো ইমেইল আই ডি আছিলে, ৰেজিষ্টাৰ্ড ইমেইল আই ডি আৰু মোবাইল নাম্বাৰ, তাত অ' টি পি যাব, সেই অ' টি পিটো দিব, দি এণ্টাৰ কৰিব। তাৰপিছত এটা আপোনালোকৰ ছেট ইউৰ পাছৱৰ্ড বুলি আহিব, পাছৱৰ্ডটো কনফাৰ্ম কৰিব। কনফাৰ্ম কৰাৰ পিছত আপোনালোকৰ যি ৰিজাল্ট আছে সেই ৰিজাল্টটো চাব পাৰিব। গতিকে কেনেকৈ চাব লাগিব মই লগ ইন কৰি কিনে নিশ্চয় দেখাম আপোনালোকক, আপডেটটো দি দিলোঁ। গতিকে কাইলৈ ৰাতিপুৱা ইন ডিটেইল প্ৰচেছটোৰে কেনেকৈ ফলাফলসমূহ চাব লাগিব। গতিকে তাৰ বাবে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো দিওঁতে অলপ পলম হৈছে, গতিকে আকৌ এবাৰ অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব।